লিখা পঢ়া নজনা ঢোল তেজ নমৰা গাঁৱলীয়া ছোৱালীবোৰ বিয়া বাৰু নকৰিবা টাউনীয়া ভাই ঐ জীৱন মাটি হ'বতো চুপ কৰি থাক তই গাঁৱলীয়া ছোৱালী এইবাৰ হৈছোঁ মই হৈছোঁ টাউনৰ গুণপুৰা ডেকা ল'ৰা এতিয়াও নাজানা তই। এয়া ৭৫ বছৰীয়া বৰমা এজনী মৰাণসকলৰ যি খেৰী আৰু বিহু নাম বহুত ধুনীয়াকৈ গায়। তো আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ জন্ম দিলা মাৰুৱা কৰি মোক এৰি থৈ গলা দিন গৰে ভট ললা ছমা কাপোৰ কানি ধুই কালিলা এতিয়া মই কালত থাকোঁ লগত বুলিবলৈ নাই মোৰ কোনো পানে খাওঁ মই সুদা ভাত বেলি গলৈ নেলাগে ভোক বহে ভাতি মাৰিলে তোমাকে ঐ নেলাগে মৰম তেনে নেথাকে গাত হে সাঁতুৰি নেপাৰে ব্ৰহ্মপুত্ৰ মই ঝাজি নৈ মনৰে মই পোনাই যাম হাকো তোমাৰ গুণ কথা নেপাহৰিম হ'বলা যদি জীয়া সংসাৰত থাকোঁ হে সাঁতুৰি মই পাৰে ব্ৰহ্মপুত্ৰনে ঝাজি নৈ মনৰে মই পোনাই যাম হাকো হাতী শিকাওঁতে যি গীত পৰিৱেশন কৰে সেই গীত পৰিৱেশন আপোনালোকক দেখাবলৈ চেষ্টা কৰিম চাই থাকি বগৰীয়ে খাই তোমাৰ পিঠিত মানুহ উঠিম হললাই বগৰীয়ে খাই তোমাৰ দাঁতে কুন্দা ঠেলাম হললাই বগৰীয়ে খাই তোমাৰ ডিঙিত জুলকি লগাম হললাই বগৰীয়ে খাই তোমাৰ পেটত কছে কাচিম তুৰি গহনা বেটি খাৱা ৰহনা পথ ভট কিনাৰতে খাগ খাই আছিলা মাৰে বাপে দেশে গ'ল ভাৱনা নকৰিবা